মৰম ছাত্ৰ ছাত্ৰীসকল, মই আজি তোমালোকক দশমমান শ্ৰেণীৰ গণিতৰ পাঠ দীৰ্ঘা সমীকৰণ লেচন 4.2ৰ উৎপাদকীকৰণ পদ্ধতিয়ে দীৰ্ঘা সমীকৰণৰ মূল কিদৰে উলিয়াব পাৰি মই তাৰে প্ৰথম অংকটো লৈছোঁ। মই প্ৰশ্নটো বৰত পাতি লৈছোঁ। উৎপাদকীকৰণ পদ্ধতিৰে তলৰ দীৰ্ঘা সমীকৰণৰ মূল কিদৰে উলিয়াব পাৰি আৰু এক নম্বৰ প্ৰশ্নটো মই আজি তোমালোকক আলোচনা কৰি দিছোঁ। নাম্বাৰ ওৱান, এক্স স্কুৱাৰ মাইনাছ 3x মাইনাছ 10 ইজ ইকুৱেল টু 0। এতিয়া আমি এই কুৱেশ্যনটোক উৎপাদকীকৰণ যদি কৰিবলগীয়া হয়, উৎপাদকীকৰণৰ প্ৰথম কাম হ'ল কি, যে সমীকৰণটোত এক্স স্কুৱাৰ সহক আৰু ধ্ৰুৱক পদটো আমি প্ৰথমে পূৰণ কৰি ল'ম। ইয়াত এক্স স্কুৱাৰ সহক আছিল 1 আৰু ধ্ৰুৱক পদ আছিল 10। আমি এই দুয়োটা যদি পূৰণ কৰি দিওঁ, ইহঁতৰ পূৰণফল হ'ব 10। এতিয়া আমি 10ক হৰণ কৰি দিম 5 আৰু 2, 5 দুগুণ 10 হ'ব। এতিয়া এই 10ৰ যিকেইটা আমি উৎপাদক পালোঁ, সেই উৎপাদককেইটাৰ যদি বিয়োগফলটো আমি 3 শূন্যলৈ চাওঁ, 5 - 2 ইজ ইকুৱেল টু 3। গতিকে আমি এক্সৰ সহকটো যিহেতু 3 বুলি পাইছোঁ, গতিকে আমি ইহঁতৰ উৎপাদক 5 আৰু 2 বুলি ল'ব পাৰোঁ। এতিয়া আমি কেনেকৈ কৰিম চাওঁ। এক্স স্কুৱাৰ মাইনাছ ব্ৰেকেটত 3 সংখ্যাটো পাবৰ কাৰণে আমি 5ৰ পৰা 2 বিয়োগ কৰি দিওঁ, লগত এক্সটো একেই থাকিব, -10 ইজ ইকুৱেল টু 0। এতিয়া এক্স স্কুৱাৰ একেই থাকিব, আমি মাইনাছ চিনৰ ব্ৰেকেট খুলি দিম, মাইনাছে প্লাছে মাইনাছ, 5ৰ লগত এক্স ইনটো কৰিলে 5x, মাইনাছে প্লাছ, 2 লগত এক্স ইনটো কৰিলে 2x, -10 ইজ ইকুৱেল টু 0। এতিয়া আমি প্ৰথম কমন কৰিম, যে এক্স স্কুৱাৰ এক্সৰ পৰা এক্স এটা কমন আহিব, এক্স স্কুৱাৰ পৰা যদি এক্স এটা কমন আহি ইয়াত এক্স এটা থাকি যাব, মাজত মাইনাছ চিন, 5x-ৰ পৰা এক্সটো যিহেতু কমন গুচি গ'ল, ইয়াত থাকিব আমাৰ 5, প্লাছ 2 আৰু 10ৰ পৰা 2 এটা যদি আমি কমন কৰি দিওঁ, 2 লগত এক্সটো থাকি যাব, প্লাছে মাইনাছে মাইনাছ, 2ৰে 10 ভৰণ কৰিলে 5 পৰা যাব, ইজ ইকুৱেল টু 0। এতিয়া আমি আকৌ যদি কমন কৰি দিওঁ, ইয়াত দুইটা অংশ এতিয়া আছিল x-5 আৰু x-5, ইয়াৰ পৰা যদি আমি এটা অংশ কমন কৰি দিওঁ, বাকী অংশ থাকি যাব আমাৰ x+2 ইজ ইকুৱেল টু 0। ইয়াৰ পৰা আমি যিহেতু মূল উলিয়াব লাগিব, আমি দুভাগ কৰি লওঁ, যে ইয়াৰ প্ৰথম অংশ আছিল x-5, ইয়াৰ কাৰণে আমি সোঁফালে 0 লিখিম যিহেতু মূল উলিয়াব লাগে, বা দ্বিতীয় অংশ আছিল x+2 ইজ ইকুৱেল টু 0। ইয়াৰ পৰা যদি এক্স অংশটো উলিয়াই দিওঁ, তাৰ -5 সোঁফালে গ'লে +5, আৰু ইয়াৰ পৰা যদি এক্সৰ অংশটো উলিয়াই দিওঁ, +2 সোঁফালে গ'লে -2। গতিকে আমি এক্সৰ মূল দুটা পালোঁ। আমি লিখিব লাগিব লাষ্টত এতেকে নিম্ন মূল প্ৰথমটো 5 আৰু ছেকেণ্ডটো -2। এনেদৰে আমি উৎপাদকীকৰণৰ সহায়ত দীৰ্ঘা সমীকৰণৰ মূল উলিয়াব পাৰিম। গতিকে মই আজি প্ৰথম অংকটো কৰি দিলোঁ, তোমালোকে ইয়াৰ পিছৰ অংকখিনি ঘৰত চেষ্টা কৰিবা আৰু যিমান পাৰা কৰিবা, আৰু বাকীখিনি তোমালোকে নিজে চেষ্টা কৰি মোক প্ৰমাণ আকাৰে দি দিবা। আজিলৈ আহোঁ।